বৰপেটা জিলাৰ কলগাছিয়াত 74তম স্বাধীনতা দিবস উপলক্ষে আব্দুল কদ্দুস দেৱানী মেমৰিয়েল চেৰিটেবল ট্ৰাষ্টৰ উদ্যোগত 18গৰাকী কৃতি ছাত্ৰ ছাত্ৰীক আৰ্থিক সাহাৰ্য প্ৰদান কৰা হয়। কলগাছিয়াৰ নবোদয় পুথিভঁৰালৰ প্ৰেক্ষাগৃহত শনিবাৰে 74তম স্বাধীনতা দিৱসৰ শুভক্ষণত আধুনিক কলগাছিয়াৰ খনিকৰ আব্দুল কদ্দুস দেৱানীৰ স্মৃতিত গঠন হোৱা চেৰিটেবল ট্ৰাষ্টে আগবঢ়ায় এই সাহায্য। এই ট্ৰাষ্টৰ উদ্যোগত জনিয়া সমষ্টিৰ অন্তৰ্গত চলিত বৰ্ষত দ্বাদশ শ্ৰেণীত শিক্ষাটোৰে উত্তীৰ্ণ হোৱা 18গৰাকী কৃতি ছাত্ৰ ছাত্ৰীক নগদ 10,000 টকাৰ আৰ্থিক অনুদান, গামোচা আৰু মৰহুম ব্যক্তিগৰাকীৰ এখন জীৱনীমূলক গ্ৰন্থৰে সম্বৰ্ধনা জনোৱা হয়। ট্ৰাষ্টৰ সভাপতি আব্দুল করিম আৰু সম্পাদক আব্দুল মজিদৰ উপৰিও লোকসেৱা আয়োগৰ প্ৰাক্তন সদস্য এম মোজাম্মেল হুসেন, নবজ্যোতি কলেজৰ অধ্যক্ষ ডক্টৰ শাহজাহান আলী আহমেদ, প্ৰবীণ সাংবাদিক মৌলানা আব্দুল হামিদ সহ বহু বিশিষ্ট লোক উপস্থিত থাকে। অনাগত দিনত দেৱানী চাহাবৰ স্মৃতি সজীৱ কৰাৰ উদ্দেশ্যে এনেধৰণৰ অনুষ্ঠান কৰা হ'ব বুলি জানিব পৰা গৈছে। কলগাছিয়াৰ পৰা মোজাম্মেল হুসেইনৰ ৰিপৰ্ট, নিউজ 9 অসম।